নমস্কাৰ, মোৰ নাম মৰমী ডেকা। মই গুৱাহাটীৰ জালুকবাৰীৰ বাসিন্দা হয়। মই এই উপাসনা ফুড প্ৰডাক্ট 2013 চনতে আৰম্ভ কৰিছিলোঁ। তেতিয়া অৱশ্যে মই মেনুৱেলি কৰিছিলোঁ আৰু 10 বছৰ ধৰি মই মেনুৱেলি কৰি আছিলোঁ। মোৰ এই ক্ষুদ্ৰ উদ্যোগটোত আচলতে মই গোটেইখিনি মহিলাই নিয়োজিত কৰিছিলোঁ প্ৰথমৰ পৰা। প্ৰথমতে 7 জনী আছিল, তাৰপিছত আমাৰ প্ৰডাক্ট বেছি লাগে আৰু মেনুৱেলি হৈ আছিল কাৰণে মই 14 জনী লৈ ললোঁ। এনেতে গম পালোঁ যে এটা PMFME স্কীমৰ আণ্ডাৰত এটা হেৰি আৰ্থিক অনুদান আহিছে আৰু চৰকাৰৰ ফালৰ পৰা মই সেই অনুদান লাভ কৰিলোঁ। এই অনুদান লৈ মই এই মেচিনৰ পৰা আদি কৰি গোটেইখিনি কৰিলোঁ। মোৰ মেচিন লোৱাৰ পিছত বহুতখিনি সুবিধা হ'ল। মেচিনে বহুতখিনি কাম আগুৱাই লৈ যায়। উদ্যোগৰ পৰা ধৰক লিচি, নেমু পানী, আচাৰ গোটেইখিনি প্ৰডাক্টে আমাৰ ইয়াতে মেনুফেকচাৰ হয়, পেকিং হয়। লগতে আচাৰো আমি আৰম্ভ কৰিছিলোঁ 2013 চনৰ পৰা। আমি আচাৰৰ কামো কৰি আছোঁ। আচাৰটো আমাৰ বিভিন্ন ডিষ্ট্ৰিক্টত দিয়া হৈছে। লগতে এইবাৰ আমাৰ যিটো মেংগ' নেমু পানী বা লিচি, এইটো অসমৰ বিভিন্ন ঠাইত যোৱাৰ উপৰিও মণিপুৰতো গৈছে, ত্ৰিপুৰাতো গৈছে। আৰু ইয়াৰ সম্প্ৰচাৰ মই আৰু অলপ বেছিকৈ কৰিব বিচাৰোঁ। আমাৰ এই ক্ষুদ্ৰ উদ্যোগটোত যিখিনি কৰ্মচাৰী আছে গোটেইখিনি মহিলা কৰ্মচাৰীয়ে, আৰু আমাৰ এই ক্ষুদ্ৰ উদ্যোগটোত কোনো অপাৰেটৰ নাই। অপাৰেটৰ মই আৰু মোৰ হাজবেণ্ডে দুয়োজনে মিলিয়ে কৰোঁ। আৰু বিশেষভাৱে এটা কথা যে আমি যিখিনি প্ৰডাক্ট বনাওঁ আমাৰ কোনো বেলেগৰ পৰা আহি মানুহে নবনায়, আমি নিজে বনাওঁ। আৰু সেই বস্তুটো আমি বেলেগৰ হাতত এতিয়াও এৰি দিয়া নাই। আগতে মোৰ প্ৰডাকশ্যন কম আছিল, মেনুৱেলি আছিল, আৰু এতিয়া প্ৰডাকশ্যনখিনি বাঢ়িল। লগতে অলপ আৰ্থিকভাৱে অলপ সকাহ পাইছোঁ আৰু এতিয়া। শেষত এই আঁচনিৰ বাবে ভাৰত চৰকাৰৰ খাদ্য সংশোধন উদ্যোগ মন্ত্ৰালয় আৰু মোৰ সপোনৰ ব্যৱসায় প্ৰতিষ্ঠা কৰাত অপৰিসীম সহযোগিতাৰ বাবে অসম উদ্যোগিক উন্নয়ন নিগম লিমিটেডৰ বাবে ধন্যবাদ জনাইছোঁ।